জয় শ্ৰীৰাম, নমস্কাৰ। মই অচিন্ত শইকীয়া, স্বাগতম জনাইছোঁ এনিটাইম 24লৈ। আজি সমগ্ৰ দেশবাসীৰ বাবে এটা ঐতিহাসিক দিন, কিয়নো আজিৰ দিনটোতে প্ৰতিষ্ঠা কৰা হ'ব ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। দুপৰীয়া 12:05ৰ লগে লগেই লগ্ন আৰম্ভ হ'ব ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ। আৰু এই ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবেই দেশৰ লগতে বিদেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভিন্নতা উপহাৰ প্ৰেৰণ কৰা হৈছে। আৰু ইতিমধ্যে অযোধ্যালৈ বুলি ৰাওনা হৈছে বহু সংখ্যক লোক, বিভিন্ন প্ৰান্তৰ পৰা বহু সংখ্যক লোক ৰাওনা হৈছে অযোধ্যালৈ। আৰু এই যি ঐতিহাসিক ক্ষণ, এই ঐতিহাসিক ক্ষণৰ বাবে, ৰামলালাৰ প্ৰতিষ্ঠাৰ বাবে দেশৰ লগতে বিদেশৰ বিভিন্ন প্ৰান্তৰ পৰাও বহু সংখ্যক উপহাৰ প্ৰেৰণ কৰা হৈছে। কোন দেশৰ পৰা আৰু কোনে কোনে কি কি উপহাৰ প্ৰেৰণ কৰিছে সবিস্তাৰে এই মুহূৰ্তত লৈ আহিব বিচাৰিছোঁ আপোনালোকৰ বাবে। আমি জনাই আছোঁ যে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভিন্নতা উপহাৰ। 108 ফুট দৈৰ্ঘ্যৰ ধূপকাঠি অনা হৈছে গুজৰাটৰ বৰোদাৰ পৰা, আৰু এই বিশাল ধূপকাঠিডালৰ ওজন হৈছে 3610 কিলোগ্ৰাম। ইয়াৰ উপৰি মথুৰাৰ পৰা আহিছে 200 কেজি ওজনৰ লাড়ু, লগতে 56বিধকৈ বিশেষ মিঠাই অনা হৈছে আগ্ৰাৰ পৰা। অস্ত্ৰধাতুৰে নিৰ্মিত 2400 কেজি ওজনৰ এটা ঘণ্টাৰ উপহাৰ আহিছে, আৰু আলিগড়ৰ এজন শিল্পীয়ে প্ৰেৰণ কৰিছে 4 কুইণ্টল ওজনৰ এটা তলা। লক্ষ্ণৌৰ এজন ব্যৱসায়ীয়ে দান কৰিছে এটা বিশাল ঘড়ী। ইয়াৰ উপৰি 8খন দেশৰ সময় একেলগে চাব পাৰিব এই ঘড়ীটোত। গুজৰাটৰ পৰা আহিছে এটি বিশাল বাদ্য নাগাৰু, আৰু চুৰাটৰ পৰা দান কৰিছে 5000 আমেৰিকান ডায়মণ্ডেৰে তৈয়াৰী এডাল হাড়। 1100 কিলোগ্ৰাম ওজনৰ এটি চাকি অনা হৈছে বৰোদাৰ পৰা। কেৱল ইমানেই নহয়, এই চাকিত ঢালিব পৰা যাব 851 কেজি ঘিউ, আৰু 10000 বেগেনভেলিয়া ফুল প্ৰেৰণ কৰিছে মধ্যপ্ৰদেশৰ পৰা। লগতে তেলেংগানাৰ পৰা প্ৰেৰণ কৰা হৈছে ৰামৰ বাবে এযোৰ সোণৰ পাদুকা। ইয়াৰ উপৰি হায়দৰাবাদৰ পৰা প্ৰেৰণ কৰা হৈছে 1265 কিলোগ্ৰাম ওজনৰ ঘিউ লাড়ু, লগতে কেৰালাৰ পদ্মনাভ স্বামী মন্দিৰৰ পৰা ৰামৰ বাবে প্ৰেৰণ কৰা হৈছে বিশেষ ধনুকাৰ। 2 কেজি কেশৰ প্ৰেৰণ কৰা হৈছে কাশ্মীৰৰ পৰা, আৰু লগতে শ্ৰীলংকাৰ পৰা প্ৰেৰণ কৰা হৈছে অশোক বাটিকাৰ বিশেষ পাথৰ, আৰু নেপালৰ পৰা প্ৰেৰণ কৰা হৈছে প্ৰায় 3000 উপহাৰ, আৰু লগতে আফগানিস্তানৰ পৰা প্ৰেৰণ কৰা হৈছে কাবুল নদীৰ পানী, কিয়নো আজি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। আৰু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে এইধৰণে বিভিন্ন প্ৰান্তৰ পৰা, দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভিন্নতা উপহাৰ প্ৰেৰণ কৰা হৈছে। ইতিমধ্যে অযোধ্যালৈ বিভিন্ন প্ৰান্তৰ বহু সংখ্যক লোকে ৰাওনা হৈছে, লোকে লোকাৰণ্য হৈ পৰিছে। এতিয়া ৰাম মন্দিৰৰ প্ৰাংগণ অযোধ্যাত এতিয়া উখল মাখল পৰিৱেশ, আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে, আৰু এই পবিত্ৰ ক্ষণৰ বাবে বহু সংখ্যক উপহাৰ প্ৰেৰণ কৰা হৈছে। 108 ফুট দৈৰ্ঘ্যৰ এডাল ধূপকাঠি প্ৰেৰণ কৰা হৈছে গুজৰাটৰ বৰোদাৰ পৰা, আৰু সেই ধূপকাঠিডালৰ ওজন হৈছে 3610 গ্ৰাম, আৰু মথুৰাৰ পৰা আহিছে 200 কেজি ওজনৰ লাড়ু, 56বিধকৈ বিশেষ মিঠাই অনা হৈছে আগ্ৰাৰ পৰা, আৰু অস্ত্ৰধাতুৰে নিৰ্মিত 2400 কেজি ওজনৰ এটা ঘণ্টাৰ উপহাৰ প্ৰেৰণ কৰা হৈছে, আৰু আলিগড়ৰ এজন শিল্পীয়ে প্ৰেৰণ কৰিছে 4 কুইণ্টল ওজনৰ এটা তলা। লক্ষ্ণৌৰ এজন ব্যৱসায়ীয়ে দান কৰিছে এটা বিশাল ঘড়ী, যিটো ঘড়ী 8খন দেশৰ সময় একে সময়তে চাব পাৰিব, আৰু এটি বিশাল বাদ্য নাগাৰু প্ৰেৰণ কৰা হৈছে গুজৰাটৰ পৰা। 5000 আমেৰিকান ডায়মণ্ডেৰে তৈয়াৰী এডাল হাড় প্ৰেৰণ কৰা হৈছে চুৰাটৰ পৰা, আৰু 1100 কিলোগ্ৰাম ওজনৰ এটি চাকি অনা হৈছে বৰোদাৰ পৰা, আৰু পঞ্চধাতুৰে নিৰ্মিত এই চাকিটো ঢালিব পৰা যাব 851 কেজি ঘিউ, আৰু বেগেনভেলিয়া ফুল প্ৰেৰণ কৰিছে মধ্যপ্ৰদেশৰ পৰা। 10000 বেগেনভেলিয়া ফুল প্ৰেৰণ কৰা হৈছে। তেলেংগানাৰ পৰা প্ৰেৰণ কৰা হৈছে ৰামৰ বাবে এযোৰ সোণৰ পাদুকা। হায়দৰাবাদৰ পৰা প্ৰেৰণ কৰা হৈছে 1265 কিলোগ্ৰাম ওজনৰ ঘিউ লাড়ু, লগতে কেৰালাৰ পদ্মনাভ স্বামী মন্দিৰৰ পৰা ৰামৰ বাবে বিশেষ ধনুকাৰ প্ৰেৰণ কৰা হৈছে। কাশ্মীৰৰ পৰা 2 কেজি কেশৰ প্ৰেৰণ কৰা হৈছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে, আৰু শ্ৰীলংকাৰ পৰা প্ৰেৰণ কৰা হৈছে অশোক বাটিকাৰ বিশেষ পাথৰ, 3000 উপহাৰ। সীতাৰ গৃহভূমি নেপালৰ পৰা প্ৰেৰণ কৰা হৈছে, আৰু লগতে
কাবুল নদীর পানি প্রেরণ করা হয়েছে আফগানিস্তানের পর আর এই ধরনের আর মাছত মত কেটামান মুহূর্তর পশতেই রাম মন্দিরের প্রাণ প্রতিষ্ঠার লগ্ন আরম্ভ হব দুপুরিয়া ঠিক 12:05 লগে আরম্ভ হব রাম মন্দিরের প্রাণ প্রতিষ্ঠার লগ্ন আর সেই মুহূর্তর বাবে সেই যে ঐতিহাসিক মুহূর্ত সেই যে সকলে অপেক্ষা করে আছে রাম মন্দিরের প্রাণ প্রতিষ্ঠার এই মুহূর্তটির বাবে আধ্যাত্মিক পরিবেশের সূচনা হয়েছে এটা অযোধ্যার রাম মন্দিরত আর তার বাবে এটা বিভিন্ন প্রান্তর পৰা দেশের বিভিন্ন প্রান্তর পৰা বহুত লোকের সমাগম হয়েছে আর সমান্তরালভাবে দেশের ভিন্ন প্রান্তর পৰা লগতে বিদেশেরও বহুত প্রান্তর পৰা এই ধরনের রাম মন্দিরের প্রাণ প্রতিষ্ঠার বাবে প্রেরণ করা হয়েছে বহু সংখ্যক উপহার।